5টা বাজিলে 5:30 লাগি আছিল আৰু বহি সৈ দিয়া মেলা কোটে মেলতে আধা ঘণ্টা গুছি গল আৰু অলমোস্ট বনি কমপ্লিট হৈ গৈছে আৰু সাইকেলত কি আছে সাইজটো বহুত ডাঙৰ হয় ইজ গুড মৰ্নিং এণ্ড ৱেলকাম বেক টু দা চেনেল গাইজ মই গৈছিলো আপোনাৰ শিৱসাগৰলে সৰি ডিব্ৰুগড়লৈ গৈছিলো যে মোৰ ইনস্পেক্টৰে কাম কৰা নাছিলে তাৰপিছত কি কৰিলোঁ মানে চেক কৰিলোঁ চেক কৰি দেখিলোঁ যে ইয়াত মানে এক্সপান মানে লিকুইড থাকে লিকুইড এই বস্তুত লিকুইডটো আপোনাৰ কমি গৈছিলে গাপাজুৰি ৰেডি হৈছোঁ এতিয়া যাব লাগে কলেজ যাব লাগে এক্সুৱেলি আমাৰ ফাৰ্ষ্ট ইয়াৰ পৰীক্ষা হৈ আছে জয় শ্ৰীৰাম ওকে লেডিজ এণ্ড জেণ্টলমেন বয়জ এণ্ড গাৰ্লছ ইয়াত কি হ'ব বে বিয়া পেণ্ডেল নেকি বাৰ্থডে পেণ্ডেল আজিকালি বাৰ্থডে বৰ হেভি হেভি কিবা বাৰ্থডে পাৰ্টি নহয় আজিকালি চাইছ এতিয়া ওলাই যাওঁ ডাইৰেক্ট যাম এতিয়া তিতাবৰ একচুৱেলি হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পৰীক্ষা হৈ আছে পৰীক্ষা দিয়াৰ আগতে এটা কাম এটা আছে কামটো কৰি যাম তেল নাই তেল নাই তেল নাই তেল হৈ যাব তেল নাইকিয়া হয় তেতিয়া ভৰাই ল'ম আৰু ৰিজাৰ্ভত চলিব পৰে কমেণ্ট কৰিছে আপুনি একেলে অহা নাই পৰীক্ষা যিটো চলি আছে এক্সাৰচাইজ আপোনাৰ এতিয়া মোৰ আপোনাৰ বহুত এটা ক্লাছ চলি গ'ল আৰম্ভ হৈ গ'ল চ' সেইকাৰণে দিগদাৰ হৈ যায় বহুত চক চবেই দি আছে এবাৰ এনেই আপোনাক সুধি যাওঁ ৰ'ব হয় দিলা নেকি হৈ গ'ল পাছ কৰিলা নেকি নোৱাৰিলা দেখিছে পূৰা এক্সাৰচাইজ পৰীক্ষা হৈ আছে ৰিজাৰ্ভ গম পাই মই ইয়াতে আহোঁ বুলি উপায় নাই এতিয়া যাব লাগিব অ'কে চ' অল দ্য বেষ্ট বঢ়িয়া অ'কে দিয়া অ'কে দিয়া বেয়া লাগিছে ইণ্টাৰভিউ দিবলৈ মন আছিলে আপোনাৰ দেখাল মন আছিলে কিন্তু উপায় নাই বতৰ বহুত দিনত ফৰকাল হৈছে অলমষ্ট এসপ্তাহ হৈ গ'ল বতৰ বেয়া আছিলে বৰষুণ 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 আৰু এটা বস্তু প্ৰব্লেম হ'ল আমাৰ এই এসপ্তাহ আমাৰ ঘৰৰ কাম একেবাৰে নহ'লে আমাৰ ঘৰত পেইণ্ট কৰি আছে বাহিৰত একচুৱেলি বাহিৰত পেইণ্ট কৰি থাকিলে কি হয় আপোনাৰ গম পায় বৰষুণ দিয়াৰ লগে লগে পেইণ্টবোৰ গুটি গুচি যাব চ' সেইকাৰণে ৰিস্ক লোৱা নহ'লে আৰু সেইকাৰণে কাম বন্ধ হৈ থাকিলে নেক্সট সোমবাৰৰ পৰা কাম ষ্টাৰ্ট হ'ব আকৌ আৰু এসপ্তাহমান লাগিব বাহিৰত ৰং কৰোঁতে তাহত কাম শেষ হৈ যাব মোটামুটি সৰু সুৰা কিছুমান কাম আছে পানীৰ কাম আছে লাইটৰ কাম আছে সেইকেইটা কাম কৰি দিলে মোটামুটি ঘৰ শেষ হৈ যাব ঘৰ লোৱা আপোনাৰ পাতিব লাগিব ঘৰলৈ পাতিলে আপোনাৰ ঘৰটো ভালকৈ দেখাম ধুনীয়াকৈ দেখাম কিন্তু ঘৰ বনাই আছোঁ মই বহুত কষ্ট হৈছে গাছ বহুত কষ্ট হৈছে পইচা খৰচৰ কষ্টই হয় আৰু লগতে বস্তু অনাৰ পৰা আৰম্ভ কৰি মেনেজ কৰা মিস্ত্ৰীক মেনেজ কৰা মানে কি কওঁ আপোনালোকক মানে বহুত দিগদাৰ হয় মানে যোনে ঘৰ বনাই সি গম পায় মানে ঘৰ বনোৱা কামটো কিমান মানে দিগদাৰ হয় টেনশ্যন মানেই লাইফ চ' টেনশ্যন থাকিব লাইফত চ' ইউ হেভ টু অভাৰকাম দ্য টেনশ্যন অ'কে টেনশ্যন নল'বা ধুনীয়াকৈ কাম কৰি থকা আগবাঢ়ি থকা বাছ ইমানেই আৰু বাকী একো নাই বাকী এয়া পাই গ'লোঁ সি মই এতিয়া লিখছোঁ পাৰি মই একচুৱেলি মুম্বাই যোৱা কথা আছিলে এইটো মাহতে কিন্তু প্ৰব্লেম হৈ গ'ল হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পৰীক্ষা ডিউটি আহি পৰিলে নহ'লে মই আজি মানে মই মুম্বাইত থাকিলোঁ মই ভূখণ্ডা গৈছে ভূখণ্ডাৰ প্ৰথমে হায়দৰাবাদ গ'ল তাৰপিছত মুম্বাই গৈছে আজি আমি যোৱা কথাই আছিলে একচুৱেলি মই ডাইৰেক্ট মুম্বাই যোৱা কথা আছিলে ডাইৰেক্ট ইয়াৰ পৰা যোৰহাটৰ পৰা ডাইৰেক্ট মুম্বাই যোৱা কথা আছিলে কিন্তু উপায় নাই টাইম নিমিলিলে বেয়া লাগিছে মুম্বাই যাবলৈ মন আছিলে বহুত আশা আছিলে মুম্বাই যোৱা 2022 চনত যাব কথা আছিলে কিন্তু তালৈ যাব নোৱাৰিলোঁ আজি 23ও হ'লগৈ চ' মুম্বাই বুলি ক'লে মনটো বেয়া হৈ যায় উৰি যায় মজা লাগে মুম্বাই ইমান ঘূৰিলোঁ মই মানে দিল্লী ঘূৰিলোঁ কিবা ঘূৰিছোঁ কিন্তু মুম্বাইৰ নিচিনা জেগা মই পোৱা নাই মুম্বাই ওৱান অফ দ্য বেষ্ট প্লেচ ইন ইণ্ডিয়া আশা কৰিছোঁ অতি সোনকালে মুম্বাই যাম বহুত আশা আছে মুম্বাই আগৰবাৰ যাওঁতে যিখিনি বস্তু মই ব্লগ কৰিছিলোঁ চ' সেই ব্লগবোৰ কিছুমান পাৰ্ট মানে মিচিং হৈ আছে মানে ধৰক যেনেকৈ আপোনাৰ ধাৰাবি আছিলে ধাৰাবিত নগ'লোঁ মই আৰু বহুত বহুত জেগা আছে মুম্বাইত সেই মুম্বাইৰ জেগাবোৰ আপোনালোকক দেখুৱাবলৈ মোৰ বহুত মন আছে যিমান পাৰোঁ চেষ্টা কৰিম অতি সোনকালে আকৌ মুম্বাই গৈ পিনে আপোনাৰ কাৰণে ব্লগ আপোনাক দেখুৱাম কি হ'ল তিতাবৰত আপোনাৰ মোৰ এতিয়া প্ৰথম টিউচন এটা আছে টিউচনো কৰিব লাগিব তাৰপিছতে আপোনাৰ পৰীক্ষা ডিউটি আছে 1:30 পৰা আছে চ' মই 12টাৰ পৰা এটালৈকে কৰিম 1টা বজাৰ পৰা মই আকৌ পৰীক্ষা ডিউটি কৰিব লাগিব অ'কে চ' তিতাবৰ আহি পাই গ'লোহি তিতাবৰ তিনিআলি মই যাব লাগিব এইপিনে যিটো ক্লাছ লৈছোঁ মানে ওচৰতে আছে টেনশ্যন নাই ক্লাছ 7ৰ হয় 7ৰ ষ্টুডেণ্ট হয় কাৰণত পঢ়ে চ' আহি পাই গ'লোহি গণিত একজাম পাছ হৈ গিয়া দেখো ইয়ে লড়কা গণিত পাছ হৈ গিয়া মেৰা ষ্টুডেণ্ট কিতা কিতা মিলা পাৰ্চেণ্টেজ 65 ঠিকে আছে পাছ হৈ গিয়া আমি ফাৰ্ষ্ট ক্লাছ পাছ হৈ গিয়া থাকি নাই গণিতৰ ঘৰত পাই গ'লোহি এতিয়া ক্লাছ কৰিম ক্লাছ কৰাৰ পিছত যাব লাগিব পৰীক্ষা আছে অ'কে চ' গাইজ ফাইনেলি কলেজ আহি পাই গ'লোহি আৰু এতিয়া মোৰ পৰীক্ষা ডিউটি আছে 1:30 পৰা 4:30লৈকে আৰু এতিয়া পৰীক্ষা ডিউটি কৰিব লাগিব অলপ এতিয়া গৈ থাকোঁতে পৰীক্ষা ডিউটিলৈ পৰীক্ষা ডিউটি শেষ হৈ গ'ল গাইজ এতিয়া বাজিলে আপোনাৰ 5টা বাজিলে 5টালৈকে মানে 4:30লৈকে আছিলে চ' 4:30লৈকে আছিলে আৰু বহি চহি দিয়া মেলা কৰোঁতে মেলোঁতে আধা ঘণ্টা গুচি গ'ল আৰু এতিয়া যাব লাগে ঘৰ যোৱাৰ আগতে আৰু এটা কাম এটা আছে সেইখিনি লৈ যাব লাগিব নহ'লে আপোনাৰ কাইলৈ কামটো নহ'ব
Kompai dia pare amar juharot bon thake sob to bon thake hekane aji loi jabo lebo aji honibar hoy actually train ahi se train esok pura express train pura phali jay pura train itu mane apuna itu rasta mane apuna titabor apuna morini hoy direct guwahati hoy direct akom bahir jay mane apuna rajdhani express ho jay mane kotha hete problem hoy jay amote jaote apunar ei trainor ekhini kana bahut dekhi majhe rakhibo lage esok tel hekoi bol etia moy apunar esok ei dekhisena etu upor langile apuna eta reserve cholibo etia thank you etia mane mos etia 1 liter man ba 2 liter man tel ase semua so, aramat juhar paizam ge so this is the facility of pulsar ar bele bike tu ase so pulsar lopon besi ki ase 1.5 liter mon ase tel ate so ekane tension nai jasok ei eso arambo hey, yeah. This is the advantage of pulsar so reserve ase ekane tension nai so enoka obostha mur pray hoy tel hek hoy jay aru bondho hoy jay bike kintu lahake tole dabai du ako start hoy jay so এই আৰু এডভান্টেজ থাকে রিজার্ভ থাকিলে ওইটা মই পার হৈ আইলু ভেগিয়া জুলি সো পৰপক্ষ তেল ফুল কৰা হলো ভাল যদি আপুনি লং ড্রাইভ কৰে নহলে যখন ফ্লাইওভার হয় অলমোস্ট বনি কমপ্লিট হৈ গৈছে আৰু জাস্ট অলপন বাকি আছে এই দেখিছে ধুনিয়া কেৰ ৰাস্তা বনাইছে কাখে কাখে আৰু এপিনে ধুনিয়া ডাঙৰ হোৱাল আছে ফ্লাইওভার বনি হেক হবগে আৰু আপুনি হোৱাৰ আগতে এটা ভিডিও মই আপোনাক দিবলৈ চেষ্টা কৰিম সো এটা মই আগত যাব না আগত ব্লক আছে সো এপিনে যাব লাগিব এটো ৰাস্তাৰে এপিনে আপোনাক গৰলি যাব লাগিব ৰেলৱে ষ্টেচনৰ কাখেদি ৰাস্তালৈ গৈ পিনে আপোনাৰ গৰলি লৈছেগে সো এটো ৰাস্তা এপিনে যাব পাৰিব নহলে এপিনে আগৰ ৰাস্তাটো বন্ধ আছে মানে পুৰা টোটেলি বন্ধ ফৰ কনষ্ট্ৰাকচন সো এতিয়া বহুত দিনৰ পৰা এই ৰাস্তাটো আপোনাৰ অপেন কৰি দিছে ফৰ অল দা ভেহিকলছ এনেও একচুৱেলি আগৰ ৰাস্তাটো আছিলে কিন্তু মানুহ বহুত কম যায় পিনে কিন্তু এতিয়াতো উপায় নাই যাবই লাগিব ओके सो वेरी रिस्की है टर्निंग इटा बहुत रिस्की है सो अपना के पिने आहे तना टर्निंग इटा धरा हॉर्न मारिबो रे हॉर्न मारिबो बहुत रिस्की है तो जुरहाट और रेलवे स्टेशन अपन डायरेक्ट जा पड़िबो गुवाहाटी तिनसुकिया अपन आसाम दर्शन सब जा पड़िबो अपन माने जदि किने अपन जदि दिल्ली जाए मुंबई जाए तना होले यापा न हो अपन जाबो लागिबो मोरियोनी एटा कार्ड होबो ने माने वत माने गूगल पे माने पैसा ही नै के बारे सो कार्ड में बोले उपाय नै आरो কিমান টাকা এতিয়া 97.57 এতিয়া পেট্রোলৰ দাম বহুত দাম ভাই বহুত দাম নকমে নেকি আমাৰ ভাই যোৰহাটৰ জাম চক গাইজ যোৰহাটৰ জাম চক কেনেকুৱা জাম ৰাতি আপোনাৰ পাঁচবেলা মানে পৰা আৰম্ভ হৈ যায় পূৰা আৰু চাৰিটা পাঁচটামানৰ পৰা পূৰা ভিৰ হৈ যায় আৰু গড়ীটো আউট পূৰা তামাম ভিৰ সেই জাষ্ট লাহতে ক্ৰছ কৰিছোঁ আৰু চাইকেলতকৈ চকাৰ দাম ডাঙৰ বেছুক চাইকেলতকৈ চকাৰ মানে সাইজটো বহুত ডাঙৰ হয় দেখিলে ভাল নালাগে অড লাগে দেখিবলৈ আই ডোন্ট লাইক দিছ টাইপ অফ চাইকেল সুইচ সকেট হয় এইটো আপোনাৰ কিন্তু চকেটটো আপোনাৰ মডিউলাৰ লাগে এইটো মানে অৰ্ডিনেৰী হয় মানে যিটো মানে জেনেৰেল চকেট হয় অ দাদা এই চকেটো চেঞ্জ কৰি দিব তাৰমানে বস্তুটো হৈছে আপোনাৰ মডিউলাৰ আজিকালি সব বস্তু মডিউলাৰ থাকে ন বস্তু সেইকাৰণে আগে সেইটো বস্তু আছিলে আপোনাৰ চিম্পল আছিলে একেবাৰে চিম্পল এতিয়া মডিউলাৰ হৈ গ'ল আৰু গাইজ ফেন ল'বও আছে ফেন মানে পইচা নাই মানে একচুৱেলি ফেন লাগে আপোনাক চাৰিখন ফেন লাগে ল'ব লাগিব লাহে লাহে দৰমহাটো হোৱাৰ পিছত ল'ব লাগিব ফেন ল'ব লাগিব বৰ্তমান এতিয়া কামটো এইটো কাম কৰি লওঁ তাৰপিছতে আপোনাৰ ফেন চেন আছে আপোনাৰ এডজাষ্ট ফেন আছে বহুত বস্তু আছে ল'বলৈ কিন্তু পইচা একেবাৰে মানে তলি উদং মানে এতিয়া মানে একাউণ্টত একাউণ্ট খালী মানে টোটেলি খালী একাউণ্ট বস্তু কিনাতকৈ মিস্ত্ৰী খৰচ বহুত বেছি বহুত বেছি আপোনাক কি কওঁ আপোনাক যোনে ঘৰ বনাই ন গম পাই যায় বজাই গৈ বুলবুল ভাল নহয় কালনে আহিছিলোঁ বজাৰ কৰিলোঁ অলপমান মানে ঘৰত বস্তু আছিলে অলপ পালোঁ মোৰ ফ্ৰেণ্ড মনোজ লগ পালোঁ মনোজ ভালে আছে বাকী ইয়াতে আছে নে এতিয়া আছে ওকে অ'কে ভাল লাগিল লগ পাইছোঁ ভনী মোৰ লগ পাইছোঁ ভাল লাগিলে আমি সৰুতে আগতে একেলগে খেলা মানে পূৰা মজা পিছত গাইজ ফাইনেলি ঘৰ আহি পাই গ'লোঁ সি মানে আপোনাক দিনটো বিজি আছিলোঁ দেখিলে আপোনালোকে ৰাতিপুৱা গৈ পিনে আপোনাৰ ক্লাছ কৰি মেলি আপোনাৰ পৰীক্ষা দি মেলি আহি মেলি
বহুত কাম হে কাম বন কৰি আহি মানে ঘৰ হমাইছোহি আৰু মান টেনচন হৈ আছে ঘৰ কামৰ কাৰণে বহুত টেনচন এখানে বহুত ট্ৰিপে মই কেনচেল কৰি দিছো বিকজ অফ দিস কনষ্ট্ৰাকচন সো অতি সোনকালে আপোনাৰ কাৰণে নতুন ট্ৰিপ আৰম্ভ কৰিম সহায় দিব ব্লগবোৰ আপোনালোকে এনেকুৱা ব্লগ লাগে ডে টু লাইফত কি ঘটি আছে যদি দেখাব বিচাৰোঁ আপোনালোকক আপোনালোকে ভাল পাই কমেণ্ট কৰিব এনেকুৱা ব্লগ আপোনাৰ কাৰণে আহি থাকিব সো এই ব্লগটো মানে আছে যে ব্লগটো ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ কৰি দিওঁ অনুগ্ৰহ নাপাহৰিব লগ পাম নতুন ব্লগত দিলে বাই বাই জয় অসম